নমস্কাৰ বন্ধু বান্ধৱীসকল, আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্স নামৰ মোৰ এই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। পেট কামোৰণি সমস্যা আৰু ইয়াৰ ঘৰুৱা চিকিৎসা ব্যৱস্থাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব, সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব, যাতে মই যেতিয়াই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননীয়তি সহজতে পাই যায়। পলম নকৰাকৈ বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। পেট কামোৰণি সমস্যাৰ বহুতো ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ আছে, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পৰা যায়। এই পেট কামোৰণি সমস্যাৰ বহুতো কাৰণ আছে। এই কাৰণসমূহৰ ভিতৰত প্ৰধান কাৰণসমূহ হৈছে ক্ৰমে এনেধৰণৰ: গুৰুপাকী আৰু অত্যধিক ভোজন কৰিলে এই সমস্যাই দেখা দিব পাৰে। ইয়াৰ উপৰিও ঘনাই ঘনাই যিকোনো বস্তু খোৱা বা অতিপাত গৰম বা চেঁচা বস্তু খোৱা এই সমস্যাৰ কাৰণ হৈ পৰে। অন্যহাতে অজীৰ্ণ, দীৰ্ঘদিন ধৰি কোষ্ঠবন্ধতা বা ঋতু পৰিৱৰ্তনৰ বাবেও এই সমস্যাই দেখা দিব পাৰে। আনহাতে চাহ কফি মাদক দ্ৰব্য যদি গ্ৰহণ কৰা হয় তেন্তে এই সমস্যাই গ্ৰাস কৰিব পাৰে। আৰু এই পেট কামোৰণি সমস্যাৰ লক্ষণসমূহৰ ক্ৰমে এনেধৰণৰ যে পেটত চিকুট মাৰি ধৰিব পাৰে বা পেট বিষায় আৰু পেট ফুলি যায় আৰু খোজ হোৱা সময়ত বিষ হয় আৰু কেতিয়াবা কেতিয়াবা খোজ হোৱাৰ পাছতো বিষ হ'ব পাৰে। সেয়েহে এই পেট কামোৰণি সমস্যাৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ আছে, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যাব। এই পেট কামোৰণি সমস্যাৰ ঘৰুৱা প্ৰতিকাৰৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰটো হৈছে পিঁয়াজৰ ৰস প্ৰায় 50 গ্ৰামমানৰ লগত চেনি মিলাই কৰি খালে এই পেট কামোৰণি সমস্যাৰ পৰা সুফল লাভ কৰিব পৰা যায়। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 2 দিনমান ব্যৱহাৰ কৰিব লাগে আৰু দিনটোত 2 বাৰকৈ ব্যৱহাৰ কৰিব পাৰি। ইয়াৰে 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে পদিনা, মূলা আৰু অলপ চেনি মিশ্ৰণ কৰি খালেও এই পেটৰ বিষৰ সমস্যা ভাল হয় আৰু এই পেটৰ বিষৰ জটিলতা একেবাৰে নাইকিয়া হৈ পৰে। সেয়েহে এই ঘৰুৱা প্ৰতিকাৰ অতি উত্তম বুলি ভবা হয়। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে দিনটোত 2 বাৰমান ব্যৱহাৰ কৰিব লাগে। ইয়াৰ 3 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে চফগুটি আৰু কলা নিমখ অলপ লৈ ভালদৰে পতা বা খুন্দনাত পিহি ইয়াৰ সৈতে কিছু পৰিমাণৰ গৰম পানী মিশ্ৰণ কৰি খাব লাগে। যদি এনে কৰা হয় তেন্তে এই পেট কামোৰণি সমস্যাৰ পৰা সুফল লাভ কৰিব পৰা যায় আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে 2 বাৰমান ব্যৱহাৰ কৰিব লাগে। ইয়াৰে 4 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে 50 গ্ৰামমান নৰসিংহৰ পাতৰ ৰস উলিয়াই ইয়াৰ সৈতে অলপ পানী মিশ্ৰণ কৰি খালে এই পেট কামোৰণি সমস্যা ভাল হয় আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে 2 বাৰমান ব্যৱহাৰ কৰিব লাগে। যদি এনে কৰা হয় তেন্তে পেট কামোৰণি সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পৰা যায়। ইয়াৰে 5 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে 3-4 বছৰীয়া পুৰণি কুঁহিয়াৰৰ ৰস 100 ml লৈ দিনটোত 2 বাৰমান খালে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যাব। আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে 2 বাৰমানেই ব্যৱহাৰ কৰিব লাগিব। আৰু যদি পেটৰ বিষ এদিনতকৈ 2 দিন হয় তেন্তে দ্বিতীয় দিনাও এই একেধৰণেই ব্যৱহাৰ কৰিব লাগিব। ইয়াৰে 6 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে 3 গ্ৰামকৈ পদিনা আৰু হিং লগতে জিৰা, জালুক, নিমখ আদি একেলগে কৰি ভালদৰে পতা বা খুন্দনাত পিহি ইয়াৰ সৈতে কিছু পৰিমাণৰ পানী মিশ্ৰণ কৰি যদি খোৱা হয় তেন্তে এই পেট কামোৰণি সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পাৰিব। আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে 2 বাৰমানেই ব্যৱহাৰ কৰিব লাগিব। যদি এনে কৰা হয় তেন্তে এই পেট কামোৰণি সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, এয়ে আছিল আজিৰ পেট কামোৰণি সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে
आरोग्य लाभ करिब परा जाय। जदि भिडिओटो भाल लागिल लाइक करिब आरो भिडिओटो साय केने पाले कमेन्ट करि जनाब। आरो एने धरण घरुवा प्रतिकार तथा बनदरब भिडिओ समूह नियमिया कय पाय थाकिबोले मोर ए चेनेलटुक सबस्क्राइब करि लय কাষতে থকা বেল আইকনটো টিপি ল'ব যাতে মই যেতিয়াই এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননীটি সহজতে পাই যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।